আপনালোকক দেখুৱাই আছো লাইভ উজ্জয়িনীৰ মহাকালেশ্বৰ জ্যোতিৰ্লিংগ মন্দিৰৰ পৰা চৌহদত আছো মই। আৰু আজি এটা বৰ পবিত্ৰ দিন, যিহেতু শাওন মাহৰ সোমবাৰত অহাৰ এটা বৰ বহুত পুৰণি পৰিকল্পনা আছিলে আৰু আজি পূৰা হ'ল আৰু বৰ সুন্দৰকৈ দৰ্শন কৰিব পাৰিলোঁ। ৰাতিপুৱা আমি 4 বজাতে আহিছোঁ আৰু ধুনীয়াকৈ কোনো মানে কোনো সাংঘাতিক একো অসুবিধা হোৱা নাই, ধুনীয়াকৈ দৰ্শন কৰিব পাৰিলোঁ। ভিতৰত গৈ মহাকাল বাবাক আমি আচলতে দেখি আহিছোঁ লাইভ আৰু বৰ এটা বেলেগ ধৰণৰ অনুভৱ। আৰু বহুতে কোৱা শুনো যে বহুত প্লেনিং কৰিলেও, বহুত প্লেনিং কৰাৰ পাছতো যে এইটো সম্ভৱ হৈ নুঠে, কিন্তু নাজানো এইবাৰ সোমবাৰে ইমান সুন্দৰকৈ শাওন মাহৰ ইমান সুন্দৰকৈ আহিলোঁ, সুন্দৰকৈ সকলোবোৰ হৈ গ'ল, দৰ্শন হৈ গ'ল। আৰু মোৰ অসমবাসী ৰাইজৰ বাবে মই অসমবাসী ৰাইজ হৈ আচলতে মই সেৱা জনাইছোঁ যাতে আমাৰ অসমখনক সদায় আশীৰ্বাদ কৰক, সদায় সকলোৱে ভালেই থাকক, দুখবোৰ আঁতৰক, তাকেই মই কামনা কৰিছোঁ। মই অকণমান দেখুৱাবলৈ চেষ্টা কৰিম। আচলতে ইয়াতে বহুত ভিৰ হয়, এবাৰ সোমোৱাৰ পাছত ওলাওঁ, য'ৰ পৰা আমি ওলাওঁ আৰু ভিতৰত সোমাবলৈ নিদিয়ে, যিহেতু আজি সোমবাৰ হয় সেইকাৰণে লাখ লাখ মানুহ আছে ইয়াত। এতিয়া চাগে আমাকো ইয়াৰ পৰা উলিয়াই দিব, কাৰণ ইয়াত থাকিবলৈ ইমান পাৰ্মিশ্যন নিদিয়ে। এবাৰ মানে সোমোৱাৰ পাছত যেতিয়া আমি লাইনে লাইনে ওলাই আহোঁ, তাৰপৰা আমাক একেবাৰে গেটৰ বাহিৰত যাব লাগে, ভিতৰত থাকিব নোৱাৰে, মানে পাৰ্মিশ্যন নিদিয়ে, ইমানখিনি অনুমতি নিদিয়ে, যিহেতু বহুত বেছি ৰাইজ হয়, বহুত বেছি ভক্তসকল বহুত ইয়াত গোট খায়। মই অকণমান আপোনাক বেক কেমেৰাৰে দেখাইছোঁ দেই, বেক কেমেৰাটো কোনটো আছিলে, বেক কেমেৰা কোনটো আছিলে, নাই যে ইয়াতে থাকি চাগে ন, বেক কেমেৰা নাই নেকি, দেখাব লাগিব। এয়া আছোঁ উজ্জয়িনীৰ মহাকালেশ্বৰ জ্যোতিৰ্লিংগ মন্দিৰত, এটা বিৰাট সাংঘাতিক সপোন পূৰা হ'ল আজি, আপোনালোকৰ আশীৰ্বাদত সুন্দৰকৈ আহি পাইছোঁ, সকলোৰে মংগল কামনা কৰিছোঁ, আশীৰ্বাদ আজি আচলতে বিচাৰিছোঁ প্ৰভু মহাদেৱৰ পৰা, যাতে আমাৰ অসমখনক, আমাৰ ভাৰতবৰ্ষক সকলোকে ভালেই ৰাখক, শিৱ বাবাই আমাৰ সকলোকে মংগল কৰক, তাকেই হৰ হৰ মহাদেৱ। বহুত কমেণ্ট আহিছে, খালি কিয় বেক কেমেৰা কৰিব নাই এইটোৱে বুজি নাপালোঁ। অঁ পাৰি পাৰি পাৰি, এতিয়া কিন্তু মন্দিৰৰ ভিতৰত আমি নাই দেই, বাহিৰতহে আছোঁ, আপোনালোকে ইয়াৰ পৰা সেৱা কৰিব পাৰিব মহাকাল মন্দিৰ। ভিতৰৰ ফালে আছে, আমি তাৰমানে এতিয়া বাহিৰত আছোঁ, যিহেতু আমাৰ দৰ্শন হৈ গ'ল সেইবাবে আমাক আৰু ভিতৰত থাকিব নিদিয়ে, তাৰমানে আমি বিৰাট ৰিকুৱেষ্ট কৰিছিলোঁ যে এবাৰ দিয়ক, মই এবাৰ দেখুৱাওঁ, নাই নাই পাৰ্মিশ্যন নিদিয়ে। যি কি নহওক বৰ সুন্দৰকৈ দৰ্শন হৈ গ'ল, সেইবাবে মনটো বিৰাট বেছি ভাল লাগিছে আৰু মুকলি হৈ গ'ল। আচলতে বহুদিনীয়া এটা যিহেতু পৰিকল্পনা সপোন এটি পূৰ হ'ল, মনটো বিৰাট ভাল লাগিছে, ফৰকাল একদম ফৰকাল ফৰকাল লাগিছে। আৰু সকলোৰে হয় মই আচলতে আজি ইয়াত সেৱা জনাইছোঁ বাবাক, আৰু সকলোৱে ভালে থাকক তাকে কামনা কৰিছোঁ। বেছি দীঘলীয়া লাইফটো নকৰোঁ, মই বোলো এবাৰ পৰিৱেশটো দেখুৱাওঁ ভিতৰৰ, আচলতে ভিতৰত কৰিবলৈ বৰ ইচ্ছা আছিলে, অকণমান হ'লেও যদি কিবা এটা দেখুৱাব পাৰিলোঁহেঁতেন আমাৰ অসমবাসী ৰাইজক, মোৰ মনটো ভাল লাগিলেহেঁতেন। যিহেতু মই যদিও আহিব পাৰিছোঁ, বহুতে আহিব পৰা নাই, সকলোৰে মন থাকে নিশ্চয়, কিন্তু সেইটো সম্ভৱ হৈ নুঠিলে এইবাৰ। যি কি নহওক এনেকৈ দেখাটোৱে হয়তো বহুতে ভাল পাব, মই সেইবাবে আচলতে লাইভ কৰিলোঁ। সকলোৱে মোক গুড মৰ্ণিং দিছে, গুড মৰ্ণিং, জয় মহাকাল, জয় মহাকাল, হয় হয় মহাদেৱ। বহুত মানুহ, লাখ লাখ মানুহ হৈছে ইয়াত, বহুত ধেৰ মেছেজ, দেখাই দিয়া বাবা বাবে থেংক ইউ, হয় হয় ধন্যবাদ ছেত্ৰী জয়ন্ত বৰা, জয় মহাকাল, জয় মহাকাল। বহুত মানুহ এতিয়া আমাক যাবলৈ দিছে, হৈ গ'ল আমাৰ টাইম আপ, গতিকে ইয়াৰ পৰা আমি যাওঁ।
আমি আপা যাও, আমাকে আপা যাবলে দিছে, যেহেতু বহুত বেছি রাইজ দেখাব নোৱাৰো, আকো পাছত কথা পাতিম, এতিয়ালৈ আহো, সকলে ভালে থাকক, জয় মহাকাল।